কোৱেশ্যন নাম্বাৰ থ্ৰীৰ আগৰ প্ৰশ্নসমূহ কৰা হৈছে। এতিয়া কোৱেশ্যন নাম্বাৰ ছেভেনটো আমি চাব বিচাৰিছোঁ। ইয়াত দিয়া হৈ আছে পি এক্স যুগত টু থ্ৰাইচ এক্স স্কুৱাৰ মাইনাছ ওৱান, আৰু এক্সৰ মানটো আমি মাইনাছ ওৱান বাই ৰুট থ্ৰী ল'ব লাগিব, আৰু এবাৰ ল'ব লাগিব টু বাই ৰুট থ্ৰী। এতিয়া আমি আগৰ নিচিনাকৈ বহাই ল'লোঁ পি এক্স যুগত টু থ্ৰী এক্স স্কুৱাৰ মাইনাছ ওৱান, আৰু এক্স যুগত টু মাইনাছ ওৱান বাই ৰুট অভাৰ থ্ৰী পি এক্সত বহুৱাই পাওঁ। আমি এতিয়া পি এক্স এক্সৰ ঠাইত আমি বহাইছোঁ মাইনাছ ওৱান বাই ৰুট অভাৰ থ্ৰী, গতিকে আমি পালোঁ থ্ৰী এক্স স্কুৱাৰ থ্ৰী ইনটু মাইনাছ ওৱান বাই ৰুট অভাৰ থ্ৰী হোল স্কুৱাৰ মাইনাছ ওৱান, গতিকে আমি ইয়াত পাম থ্ৰী ইনটু। এতিয়া আমি এনেধৰণে কৰা হয় তেতিয়া যিহেতু ইয়াতে যুগ্ম সংখ্যা আছে, এই মাইনাছটো মাইনাছ ইনটু মাইনাছ প্লাছ হৈ যাব, আৰু এতিয়া আমি ইয়াত পাম, ইয়াক আমি এনেকৈও লিখিব পাৰোঁ ওৱান স্কুৱাৰ বাই ৰুট অভাৰ থ্ৰী হোল স্কুৱাৰ মাইনাছ ওৱান, কাৰণ আমি এটা সূচকৰ বিধি শিকিছিলোঁ যে এ বাই বি হোল টু দি পাৱাৰ এম যদি হয় তেন্তে আমি পাওঁ এ টু দি পাৱাৰ এম বাই বি টু দি পাৱাৰ এম, আমি এনেধৰণে লিখিব পাৰোঁ। গতিকে আমাৰ নেক্সট ষ্টেপটো হ'ব, নেক্সট ষ্টেপটো থ্ৰী ইনটু ওৱান স্কুৱাৰ, একৰ স্কুৱাৰ কৰিলে আমি ওৱানেই পাম, আৰু ৰুট অভাৰ থ্ৰী স্কুৱাৰ কৰিলে আমি পাওঁ থ্ৰী মাইনাছ ওৱান, গতিকে থ্ৰী থ্ৰী কেঞ্চেল গ'ল, আমি পালোঁ ওৱান, ওৱান মাইনাছ ওৱান কৰিলে আমি পাওঁ জিৰ', ওৱান মাইনাছ ওৱান কৰিলে আমি জিৰ' পাওঁ, গতিকে আমি এতিয়া ক'ব পাৰোঁ যে এক্সৰ মানটো মাইনাছ ওৱান বাই ৰুট অভাৰ থ্ৰী হ'ল এই বহুপদটোৰ শূন্য। ছেম আমি এতিয়া আমি এক্সৰ মানটো টু বাই ৰুট অভাৰ থ্ৰী ধৰিম, গতিকে আমি লিখিম এতিয়া এক্স যুগা টু টু বাই ৰুট অভাৰ থ্ৰী পি এক্সত বহুৱাই পাওঁ, তেন্তে আমি পাম পি টু বাই ৰুট অভাৰ থ্ৰী ইজ ইকুৱেল টু আমাৰ দিয়া হৈ আছিলে থ্ৰী এক্স স্কুৱাৰ, আমাৰ ইয়াত দিয়া আছে থ্ৰী এক্স স্কুৱাৰ মাইনাছ ওৱান, গতিকে আমি ইয়াতে বহাম থ্ৰী এক্স স্কুৱাৰ মানে থ্ৰী ইনটু টু বাই ৰুট অভাৰ থ্ৰী হোল স্কুৱাৰ মাইনাছ ওৱান, গতিকে আমি পাম থ্ৰী ইনটু ছেম আগৰ নিচিনা টু স্কুৱাৰ বাই ৰুট অভাৰ থ্ৰী হোল স্কুৱাৰ মাইনাছ ওৱান, তেনেকৈ আমি ইয়াতে কৰিছিলোঁ, তেনেধৰণে আমি ইয়াতো কৰিছোঁ, গতিকে থ্ৰী ইনটু দুইৰ বৰ্গ যদি আমি লওঁ তেতিয়া আমি পাওঁ ফ'ৰ, আৰু ৰুট অভাৰ থ্ৰী হোল স্কুৱাৰ কৰিলে আমি পাওঁ থ্ৰী মাইনাছ ওৱান, থ্ৰী থ্ৰী কেঞ্চেল গ'ল, তেতিয়া আমি পাওঁ ফ'ৰ মাইনাছ ওৱান, গতিকে ফ'ৰ মাইনাছ ওৱান কৰিলে আমি পাম থ্ৰী এক্স যুগল টু মাইনাছ ওৱান বাই ৰুট অভাৰ থ্ৰী পি এক্সৰ শূন্য, কিন্তু এক্স যুগল টু টু বাই ৰুট অভাৰ থ্ৰী পি এক্সৰ শূন্য নহয়, শূন্য নহয়, কাৰণ ইয়াত এক্সৰ মানটো যেতিয়া টু বাই ৰুট অভাৰ থ্ৰী বহুৱা আছিলে তেতিয়া পি এক্সৰ মানটো শূন্য হোৱা নাছিল,